নমস্কাৰ বন্ধু বান্ধৱীসকল ভিডিঅ'টোৰ থাম্বনেইলটো চাই নিশ্চয় গমে পাইছে আজি ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম কেনেকৈ আপোনাৰ BTAD বা BTR ৰ মাটিৰ জমানবন্দী কেনেকৈ ডাউনলোড কৰিব পাৰি বা অনলাইনত চাব পাৰি হেতু কৰাৰ কাৰণে আপোনাৰ মোবাইলতো কৰিব পাৰি একে প্ৰসেস হয় প্ৰথমে আপোনাৰ মোবাইলৰ বা কম্পিউটাৰ গুগল ক্ৰোমত যাব বা গুগল সাৰ্চ কৰিব Bwiswmuthi এই হিচাপত ইয়াত যেনেকৈ আহিছে Bwiswmuthi মই লিংক টু ভিডিও ডেসক্ৰিপচনত দি দিম এই Bwiswmuthi লিখি গুগলত সাৰ্চ কৰাৰ পিছত গপটপ BTR Jamabandi Bwiswmuthi এই যেটো প্ৰথম লিংক আহিব হেতু লিংকত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত প্ৰথমে ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব আপোনাৰ যেটো ডিস্ট্ৰিক্ট হয় যেনবা মই বাক্সা সিলেক্ট কৰিলো কৰাৰ পিছত ইয়াৰ পৰা আপোনাৰ যেটো চক্ৰ সাৰ্কেল অফিস সিলেক্ট কৰিব তাৰ পিছত মৌজা সিলেক্ট কৰিব তাৰ পিছত ইয়াত যেটো লিষ্ট আহিব এই লিষ্টৰ পৰা আপোনাৰ গাঁও সিলেক্ট কৰিব যেনবা মই এটো সিলেক্ট কৰিলো এতিয়া চাওক ইয়াত আপুনি তিনি ধৰণে জমানবন্দী সাৰ্চ কৰিব পাৰে প্ৰথমত সাৰ্চ বাই দাগ নাম্বাৰ দি সাৰ্চ কৰিব পাৰিব দ্বিতীয়টোত এটোত ক্লিক কৰিলে আপুনি পাট্টা নাম্বাৰ দি সাৰ্চ কৰিব পাৰিব আৰু এটোত ক্লিক কৰি পাট্টাদাৰ নাম যাৰ নামত মাটি আছে তাৰ নামত সাৰ্চ কৰিব পাৰিব এতিয়া আপোনাৰ যেটো যদি দাগ নাম্বাৰ পাট্টা নাম্বাৰ নাথাকে তেতিয়ালে সাৰ্চ বাই পাট্টাদাৰ নেম ইয়াত ক্লিক কৰি প্ৰথম ইয়াত আপোনাৰ ক্ষেত্ৰত বেলেগ ইয়াত আখৰ আহিব যেনেকৈ আহিব হেনেকৈ চাই টাইপ কৰিব টাইপ কৰাৰ পিছত ইয়াত এটা ক্লিক কৰিব বা আপোনাৰ মোবাইলে দি কৰি ইয়াত টাচ কৰিব খালি জাগাত লিখা জাগাত টাচ কৰি ইয়াত আপোনাৰ মোবাইলৰ যদি কিবোৰ্ডত আপোনাৰ অসমীয়া থাকে অসমীয়া হেতু কিবোৰ্ড দিও লিখিব পাৰে নহলে আপোনাৰ স্ক্ৰিনত এটো যেটো ভাৰ্চুৱেল কিবোৰ্ড আছে ইয়াৰ পৰা আপুনি লিখিব পাৰে যেনেবা এই নামটো আহিলে মই এটো নাম সাৰ্চ কৰিম ইয়াত এই নামৰ ওপৰত ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এটো যেটো সাৰ্চ লিখা আছে পুৰা নাম ইয়াত আহি গল তাই সাৰ্চত ক্লিক কৰিব ও ক্যাপচা ভুল হল ক্যাপচা ৰং ক্যাপচাটো আকৌ মাৰিব লাগিব ক্যাপচা দিয়াৰ পিছত নামটো যেহেতু ইয়াত আহি গৈছে অলৰেডি ইয়াত জাস্ট সাৰ্চত ক্লিক কৰিম চাওক পাট্টা গোবৰ্ধনা পাট্টাদাৰৰ নাম আৰু পিতাৰ নাম আহি গল এতিয়া এই যেটো আপোনাৰ ডট হেন দেখা পাই আছে ইয়াত ক্লিক কৰিব এটা ক্লিক কৰি এটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত সি জমানবন্দী ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত পেজটো অলপ লোড হ'ব লোড হোৱাৰ পিছত চাওক ইয়াত আপোনাৰ সম্পূৰ্ণ জমানবন্দীখন এনেকৈ ওলাই আহিব ইয়াত সম্পূৰ্ণ ডিটেইলছ কাৰ নামত মাটি আছে আৰু আপোনাৰ কোন তাৰিখত মানে মন্তব্য কোন তাৰিখত মাটি বিক্ৰী কৰিলে কি কৰিলে গোটেই ডিটেইলছ ইয়াত থাকিব মাটি কালি সব ইয়াত থাকিব পাট্টা নাম্বাৰ দাগ নাম্বাৰ সব এতিয়া আপুনি এটো জাস্ট ডাউনলোড কৰিবলৈ প্ৰিন্ট জমানবন্দীত ক্লিক কৰিব ক্লিক কৰি সেভ অপচনত ক্লিক কৰি সেভ কৰি দিব এতিয়া আপোনাৰ মোবাইল বা কম্পিউটাৰত এটো ডাউনলোড হৈ যাব সব